হেল্ল' গাইজ, যি নীতি নিয়ম আছিলে সকলো শেষ কৰি এতিয়া সকলোৱে খাব বহিছে। হেল্ল' গাইজ, আগে আগে মই যাওঁ, পিছে পিছে তুমি আহা। হেল্ল' গাইজ, মই ৰাজকুল ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। এয়া চাগে আপোনালোকে বেকগ্ৰাউণ্ডত মিউজিকৰ মাত শুনি আছে। ভেলাঘৰৰ মিউজিক বাজি আছে, মিউজিক লগাই আছে। আহক আমি এতিয়া ভেলাঘৰলৈ যাওঁ। বৰ্তমান মই আহি পালোঁ আৰু ইয়াত বিহুঘৰত মানুহবিলাক আহি আছে। এইফালে চব্জি কটা আৰম্ভ কৰি দিছে। চব্জি কাটি আছে, ভাগে ভাগে চব্জি কাটি আছে। আলু কাটি আছো না? দালি বনি আছে। তনে ভাল কামটো বাছি লৈছে ন? বুঢ়া মানুহ নিজকে বুঢ়া বুলি ভাবিয়ে ললি না? আহিলে বিঘৰ আহিলো খালি যে মই এতিয়া আকৌ ঘৰত আহি আছো। এতিয়া ড্ৰেছযোৰ চেঞ্জ কৰিব আহি আছো। ড্ৰেছযোৰ এবাৰ বেলেগ হ'ব, বেলেগ এটা ড্ৰেছত দেখাব নেক্সট। হেল্ল' গাইজ, মই এতিয়া বৰ্তমান বেলেগ এযোৰ ড্ৰেছ পিন্ধি আছোঁ। এইযোৰ চেঞ্জ কৰি দিলোঁ। এতিয়া এইটো পিন্ধি ইয়াত কাম কৰিব নহ'ব, কিয়নো ইয়াত সমাজখন আহিব। সেইকাৰণে বেলেগ এযোৰ ড্ৰেছ পিন্ধি আহিলোঁ। মই এতিয়া আহি আছোঁ। এতিয়া আছোঁ ভেলাঘৰৰ মাজত। ৰান্ধনি কালত বৰ্তমান মোটামুটি এতিয়া খানা বনাই হৈ গ'ল। এয়া খানাবোৰ হৈ গৈছে। এতিয়া বৰ্তমান খানাবোৰ হৈ গ'ল। এতিয়া খাবলৈ বাকী আছে আৰু বেছি সকলক আমি বিঘত বিচাৰিছো। জাতীয় সাজপাৰ পিন্ধি আহিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ জনাইছো। জ্যেষ্ঠ আই 5গৰাকী আমি সম্বৰ্ধনা জনাম। সেয়ে আমি সমূহ ৰাইজৰ উপস্থিতি আন্তৰিকতাৰে কামনা কৰিছো। গাঁৱৰ জ্যেষ্ঠ আইতা 5গৰাকীক আমি আমন্ত্ৰণ জনাই আনিছো। তেখেতসকল যদিও শাৰীৰিকভাৱে তেখেতসকল অসুখীয়া হৈ আছে, তৎসত্ত্বেও আমাৰ মাজলৈ আইতাসকল আহিছে। আমি এই চেগতেই আমি 5গৰাকী আইতাক নেকাহি গাঁৱৰ হৈ আমি তেখেতসকলক এখনিকৈ অসমৰ জাতীয় বস্ত্ৰ তথা এখনি ফুলান গামোচাৰে আমি তেখেতসকলক অকণমান মৰম কৰিব বিচাৰিছো। হেল্ল' গাইজ, যি নীতি নিয়ম আছিলে সকলো শেষ কৰি এতিয়া সকলোৱে খাব বহিছে। যা যোগাৰ হৈ গ'ল, বৰ্তমান খাব বহি আছে।
আমি কামনা কৰিছো বিহু দেই আমাৰ হাঁহ আছে ব্ৰইলাৰ আছে আৰু বৰা চেকেনা আছে মই ইমান চাকৰি নোৱাৰো খাবলৈ দিয়েতো কমছে কম খাব দে আমাৰ গাঁৱৰ ভোগালী বিহুটো আন বছৰতকৈ এইবাৰ বহুত ইউনিক হৈছে এনেকুৱা ফূৰ্তি হৈছে নহয় বহুত ফূৰ্তিত আয়োজন কৰাইছে আৰু এইবাৰ ভোগালী বিহুটো আৰম্ভ কৰি দিলোঁ এনেকুৱা চবেই হৈছে নহয় ক'বলৈ জেগা নাইকিয়া হৈ গৈছে বনৰ বাঘিনী একে থাপে ছিঙিব ভোজ খাই এতিয়া চবে ঘূৰা ঘূৰি গুচি গ'ল এতিয়া ময়ো গৈ আছোঁ এতিয়া ঘৰত গৈ আছোঁ ময়ো